নমস্কাৰ, মই অক্ষয় জ্যোতি মহন্ত। বৰ্তমান মই উপস্থিত আছোঁ যোৰহাট জিলাৰ তিতাবৰ স্থিত শ্ৰী শ্ৰী বৰানিঙী বগীয়া ক্ষেত্ৰত। 1610 খ্ৰীষ্টাব্দত প্ৰতিষ্ঠা লাভ কৰা এই অনুষ্ঠানটি অসমৰ এক উল্লেখযোগ্য তথা ঐতিহ্যমণ্ডিত সত্ৰানুষ্ঠান। ভাদ মাহ বুলিলেই অসমৰ সত্ৰসমূহত এক উখল মাখল পৰিৱেশে বিৰাজ কৰে, যিহেতু এই মাহতেই গুৰুদুজনাৰ তিথি তথা জন্মাষ্টমী মাহি পৰে আৰু আজিয়েই হৈছে সেই পবিত্ৰ জন্মাষ্টমীৰ দিন। গতিকে এই সত্ৰানুষ্ঠানটিত কি ধৰণেনো এই বিশেষ দিনটো উদযাপন কৰা হয় তাকেই আমি আপোনালোকক চমুকৈ দেখাবলৈ যত্ন কৰিম। চমুকৈ কওকচোন, সত্ৰখনত জন্মাষ্টমী উৎসৱটো কি ধৰণেৰে উদযাপন কৰা হয়? আমাৰ সত্ৰত জন্মাষ্টমীয়ে নহয়, তিনি কীৰ্তন, মহাপুৰুষ শংকৰদেৱ, মাধৱদেৱ আৰু জন্মাষ্টমী, এই তিনি কীৰ্তন বৰ উলহ মালহেৰে পালন কৰা হয়। জন্মাষ্টমী প্ৰতিটোতো ভাগ কীৰ্তনে দুদিনীয়া কাৰ্যসূচীৰে হয়। আগদিনা বিশেষ গায়ন বায়ন আৰু নতুন নৃত্য স্বাধীনত্ব আদি প্ৰদৰ্শন আগতে কৰিছিল। আজিকালি সেইকেইটা নাই যদিও গায়ন বায়নখিনি আমাৰ গায় যি পৰিৱেশন হয়। তাৰপিছত ঠিক তেনেকৈ পিছদিনাও গায়ন বায়ন উঠা চাহিনী বহা চাহিনী আদি পৰিৱেশন কৰি গীত পৰিৱেশন কৰা হয়। তাৰপিছতে আমাৰ নৃত্য নৈমিত্তিক নাম প্ৰসংগ এইখিনি চলে। নাম প্ৰসংগৰ অন্তত পাঠ হয়। পাঠৰ পিছতে আমাৰ তিনিভাগ গীত গোৱা হয়। প্ৰথম ভাগ বেলুৱাৰ, দ্বিতীয় ভাগ হ'ল ধনশ্ৰী আৰু তৃতীয় ভাগ হ'ল কামুল। এই তিনিভাগ কীৰ্তন গীত পৰিৱেশন কৰা হয়। Bogi
তাৰপিছতে আমাৰ তত্বাধিকাৰে ডক্টৰ মণিপুৰৰ পৰা কৃষ্ণমূৰ্তি আনি ৰাইজৰ আগত স্থাপন কৰি থৈ নিৰ্দিষ্ট যিখিনি জেগাত ৰখা হয় তাত স্থাপন কৰে আৰু সকলোৱে মানে মঙ্গল বুলি দি তাত সেৱা সৎকাৰ কৰে। কাৰোবাৰ যদি কিবা মনোমাংসা আছে এটা লোকবিশ্বাস আছে তেওঁৰ ওচৰত সেই সেৱা ভাল জনালে তেওঁ মনোমাংসা পূৰ্ণ হয়। ঠিক এনেধৰণে আমাৰ জন্মাষ্টমী আগৰ পৰাই পালন কৰি অহা হৈছে।